YouTube channel আজি মই এই ভিডিও ডিসকাস কৰিম যে আমাৰ ডিব্ৰুগড় ইউনিভাৰ্সিটি 6 সেমৰ স্টাৰ রেজাল্ট বিএ বিএসসি বিকমৰ কেতে দিব এই ভিডিও সম্পূৰ্ণ ডিসকাস কৰিম যে ভিডিওটো হেক লাগে সব নিউ নতুন হ'লে চেনেল প্লিজ বন্ধ কৰিব মোৰ চেনেলটো সাবস্ক্রাইব কৰি লাইক কৰিব আছে কবল পাৰ যাব মোৰ চেনেল গিভ আছে গিভ এট পাৰ্টিসিপেট কৰিব লাগে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি লাইক কৰি দিয়ক আৰু ভাল কমেন্ট দিয়ক মোৰ যোনটো গিভ গিভ পাৰ্টিসিপেট হৈ যাব তো এই ভিডিও আমি ডিসকাস কৰিম আপোনালোকৰ যোনটো বিএসসি বিএ বিএ বিএসসি বিকম যোনটো ডিব্ৰুগড় ইউনিভাৰ্সিটি 6th semester result কেতিয়া দিব সকলোৱে প্ৰশ্ন কৰি আছে এইটো ভিডিঅ' সম্পূৰ্ণ ডিটেইল কৰাব তো ব্লগ আমি এটা মোবাইল অৰ্ডাৰ ব্ৰাউজত গৈ অফিচিয়েল ৱেবছাইটত গৈ চেক কৰিম তো অফিচিয়েল ৱেবছাইটটো মই আপোনালোকে কোনটো পেজত গৈ পিনে বা মোবাইলত গৈ পিনে আমি চাৰ্চ কৰিবলৈ ডিব্ৰুগড় ইউনিভাৰ্চিটি যোনটো আপোনালোকে এনেকুৱা এণ্টাৰফেচ পাব বন্ধুসকল এনেকুৱা এণ্টাৰফেচ পাব তো এনেকুৱা এণ্টাৰফেচতো লগ ইন কৰি লৈছোঁ তো আপোনালোকৰ চাই থাকক বুজিছোঁ স্কিপ নকৰিব বন্ধুসকল স্কিপ কৰিলে আপোনালোকে একো গম নাপাব আৰু কোনো এটা মানে আপোনালোকে ভালকৈ বুজি নাপাব তো ইয়াত ডিব্ৰুগড় ইউনিভাৰ্চিটি এনেকুৱা চাৰ্চ কৰিব চাৰ্চ কৰা পিছত এনেকুৱা ইণ্টাৰফেচ আহিব ইয়াত আপুনি ক্লিক কৰিব ফেন ক্লিক কৰাৰ পিছত অলপ লোডিং হ'ব লোড হ'ল দিয়ক ফেন লোড হ'ব অলপ দেৰি অলপ দেৰি লোড হোৱাৰ পিছত চাওক আপোনালোকে এনেকুৱা ইণ্টাৰফেচ পাব ইণ্টাৰফেচটো আপোনালোকে দেখিছে বহুত এনেকুৱা লোডিং হৈ আছে বেষ্ট তো ইণ্টাৰফেচটো পোৱা আছে আপোনালোক থ অলপ পিছত অলপ তললে স্কুল ডাউন হৈ কৰিব তে আপোনালোকে চাওক ইয়াত টপ ৰিজাল্টত মই দেখুৱাব আপোনালোকে এনেকুৱা চাব ইয়াৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট হয় আৰু তাৰমানে আমি আজি এইটো ভিডিঅ' চেক কৰিম দিম আপোনালোকৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি যোনটো বি এ বি এছ চি বিকম 6th ছেমিষ্টাৰ ৰিজাল্ট কেতিয়া দিব তো এইটো মষ্ট ইম্পৰ্টেণ্ট তেতিয়া আপোনালোকে এনেকুৱা ইণ্টাৰফেচ কৰি আপোনালোকে নটিছ অপশ্যনত আহি যাব লাগিব নটিছ অপশ্যন ক'ত গ'ল নটিছ নটিছটো ৰেডিং এইটো অপশ্যনত আহি যাব অলপ দেৰি লোড হ'ব আপোনালোকৰ লোড হ'ব দিম লোড হ'ব চাওক অলপ দেৰি লোড হৈছে ইয়াত লোড হ'ব দিয়ক ইয়াত ইয়াত চাই লওক বন্ধুসকল আৰু এটা কথা মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ যে যোনটো বি এ বি এছ চি বিকম ছিক্স ছেমিষ্টাৰ ৰিজাল্ট এতিয়ালৈকে নটিছত অহা নাই নটিছত অহা নাই আৰু নটিছত আহিলে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিলে আপোনালোকে সোনকালে পাব আৰু চাওক ৰিজাল্টটো কেতিয়া দিব এইটো ভিডিঅ'ত সম্পূৰ্ণ চাই ৰাখোঁ তেতিয়া আপুনি গম পাব ৰিজাল্ট কেতিয়া দিব তো বন্ধুসকল চাওক ৰিজাল্ট ছিক্স ছেমিষ্টাৰ ৰিজাল্ট দিবতে ছিক্স ছেমিষ্টাৰ ৰিজাল্ট আপোনালোকৰ যোনটো চাওক আপোনাৰ ফ'ৰ্থ ছেমিষ্টাৰ যাৰ ব্ৰেক আছে ফ'ৰ্থ ছেমিষ্টাৰ যাৰ ব্ৰেক আছে তাৰ ব্ৰেক এক্সাম হোৱাৰ পিছত ব্ৰেক এক্সাম হোৱাৰ পিছত যোনটোতে অফ বেক এক্সাম হ'ব লাগিব এক্সাম হ'লেহে আপোনালোকে যোন ডিব্ৰুগড় ইউনিভাৰ্চিটি অফিচিয়েল মানে তেতিয়া আপোনালোকৰ ফাইনেল মাৰ্কশ্বিটটো ওলাব যে চাওক আপোনালোকৰ যদি বেক ব্ৰেক ব্ৰেকৰ এক্সামটো নহয় তেতিয়া তেতিয়ালৈকে আপোনালোকৰ ৰিজাল্টটো দিব নোৱাৰে ব্ৰেকৰ এক্সামটো হ'লে আপোনালোকৰ ৰিজাল্টটো পাই যাব তেতিয়া আপোনালোকে চাওক ফাইনেল মাৰ্কশ্বিটত আহিব কোনোবা ল'ৰা যদি ফ'ৰ্থ ছেমত ব্ৰেক হৈ থাকে বা ছেকেণ্ড ছেমত ব্ৰেক হৈ থাকে তেতিয়া আপুনি সেইটো চাওক সেই ল'ৰাটো যদি ছিক্স ছেমিষ্টাৰ পাছ কৰি যায় তেন্তে তেওঁ ফাইনেল মাৰ্কশ্বিটটো পাবলৈ দিগদাৰ হ'ব সেইবাবে সেইবাবে যোনটো ব্ৰেকৰ এক্সাম যোনটো ছেকেণ্ড ছেম ফ'ৰ্থ ছেমৰ যোনটো ব্ৰেকৰ এক্সাম সেইটো হ'ব লাগিব ব্ৰেকৰ এক্সামটো হ'লে আপোনালোকে পাই যাব তো আশা কৰোঁ ব্ৰেকৰ এক্সামটোতো আপোনালোকে গম পায় কেতিয়াতো হ'ব ডিচেম্বৰ মাহৰ হৈ যাব তেতিয়া আপোনালোকৰ যোনটো ছিক্স ছেমিষ্টাৰ ৰিজাল্ট মোৰ এক্সপেক্টেড ছিক্স ছেমিষ্টাৰ ৰিজাল্ট অতিকৈ আপোনালোক চাওক ডিচেম্বৰ লাষ্টত বা জানুৱাৰী ফাৰ্ষ্ট উইকত আহিব পাৰে তাতকৈ আগত কেতিয়া আহিব নাই কিয়নো বহুত ফৰ্মেলিটিভাৱে হ'ব এক্সামটো চাওক এক্সামটো খতম হওঁতে হওঁতে 20 তাৰিখ আমাৰ খতম হৈ যাব কিন্তু তেতিয়াও 20 তাৰিখ খতম হোৱাৰ পিছত 10 দিনতো বহি চাব কোনোৱাই সেইকাৰণে মোৰ এক্সপেক্টেড কৈছোঁ যে আপোনালোকে ডিচেম্বৰ জানুৱাৰী ফাৰ্ষ্ট উইকত বা জানুৱাৰী মিডত আহিব পাৰে ৰিজাল্টটো জানুৱাৰী মিডত আহিব পাৰে ৰিজাল্টটো তে আপোনালোকে ৰিজাল্টটোৰ বিষয়ে চাই গ'লে তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি যাব তেতিয়া আপোনালোকে নতুন নতুন আপডেট যিটো ইউনিভাৰ্চিটি পাই থাকে অতি সোনকালে আপোনালোকে পাব তেতিয়া ইয়াত সোনকালে পাব তে আজিলৈ ভিডিঅ'মান ভিতৰত ভাল লাগিলে আপোনালোকে প্লিজ চেনেল ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব পাহৰি যাব ধন্যবাদ।